Hello and welcome to Custom India. আজি এটা নতুন ভিডিও অলমান পৰিবেশটো দেখিছে সাকে বেলেগ হৈ আছে মই আছো আজি ডিব্ৰুগড়ত ডিব্ৰুগড় চাউল খোৱাত আমাৰ এটা ব্ৰাঞ্চ ওপেন হৈ আছে আজি আপোনালোকক তাৰে ইনগ্ৰেশনটো অলপ দেখাম আৰু জুবিন দা আহি আছে ইনগ্ৰেশনৰ হেখিনিও দেখাম চাই থাকক ভিডিওটো অপোজিটত যদি চাই এটো হাইৱে হয় মেইন আৰু হাইৱেৰ অপোজিটতে চাউল খোৱাত মেইন ৰাস্তাত আপোনাৰ এটো অফিস আছে আপোনাক অলমান আজি দেখাই দিও অফিসটো আজি ইনগ্ৰেশনৰ কাৰণে অলমান বেলেগ হৈ আছে তথাপিতো অলমান আপোনাক দেখাই আছো আহক জুবিনদা এতিয়াও আহা নাই জুবিনদা আহিব 3টা বজাত তো অলমান কাম চলি আছে এতিয়াও আহক দেখাই আছো এটো হেল্ল' কোৱা ইউটিউব ভিডিও চলি আছে আহক এটো ৰিসেপশন এৰিয়া এটো ৰিসেপশন এৰিয়া হয় এটো এন্ট্ৰি হয় আৰু এটো বৰ্তমান ষ্টেজ হৈ আছে এতিয়া যোনটো পাছলৈকে বে হ'ব ডিটেইলিং বে হ'ব আজি অলমান ইনগ্ৰেশনৰ কাৰণে এটো হৈ আছে ষ্টেজ তো আহক এফালে আহক এফালে আমাৰ আছে ডিটেইলিং বে এটো এটা ইয়াতে পিপিএফ হ'ব আপোনাৰ দুটা পিপিএফ বে ৰাখিছো আমি ইয়াতে যাতে গাড়ী ৰখি থাকিব নালাগে কাৰণ কি পিপিএফৰ কাৰণে মিনিমাম 2 ডেজ লাগে আমাক তো 2 ডেজত যাতে গাড়ী আহিলেও আমি আৰামত ইয়াতে কৰিব পাৰো এফালে আহক দেখাই আছো এটো কেবিন হয় যোন ওনাৰ হয় তেওঁ ইয়াতে বহিব অফিস হয় এটো তো লাউঞ্জটো দেখাই আছো অলমান আজি অলমান খিচৰি হৈ আছে বাট আপোনালোকৰ তথাপিতো এটা গ্লিম্পছ দি আছো এটো লাউঞ্জ হয় ইয়াতে টিভি সিভি লাগিব অলমান বাকি আছে জুবিনদাৰ কাৰণে ৰখি আছো এতিয়া আপোনালোকে বাহিৰত সব ৰখি আছে এবাৰ দেখাই দিয়া বাহিৰত সব ৰখি আছে কিন্তু জুবিনদা আহা নাই এতিয়ালৈকে জুবিনদা অসমৰ ভগৱান জুবিনদাৰ কাৰণে সব ৰখি আছো আমি আজি জুবিনদাৰ গান শুনাৰ পৰা সৰুৰ পৰা আৰু আজি জুবিনদাক CSI মাতালৈকে এইটো আমাৰ জাৰ্নি হয় আপোনালোকৰ আগত সবে জুবিনদাৰ গান শুনি ভাল পাওঁ হয়নে নহয় তো আজি জুবিনদাক CSI মাতিছো হেতু বহুত ডাঙৰ কথা আমাৰ হেডকোৱাৰ্টাৰ তেওঁ ওপেন কৰিছিলে আৰু ডিব্ৰুগড়টো এতিয়া তেওঁ ওপেন কৰিব তো এইটো এটা জাৰ্নি হয় গান শুনাৰ পৰা ব্ৰেকআপ হওক প্ৰেম হওক হাৰ্ট ব্ৰেক হওক কিবা দুখ লগা মুহূৰ্ত হওক সুখ হওক তো জুবিনদা সদায় আছিলে আজি পাৰ্সনেলি তেওঁ আমাক আশীৰ্বাদ দিব আহিব তো বহুত ডাঙৰ কথা এটা কথা কয় ন মানে সপোন দেখিব লাগে সদায় আৰু ডাঙৰ দেখিব লাগে এনিৱেজ আমাৰ যেটো জাৰ্নি আছে কাৰ স্কোৱাডৰ এটো স্টাৰ্ট হৈছিলে 2016 ত আমি ডোৰ ষ্টেপ কাৰৱাছৰ পৰা স্টাৰ্ট কৰিছিলো গুৱাহাটীত আৰু লাষ্টত 2018ত আমি এটা ষ্টুডিও খুলিছো 2020 আমি showroom বনালো নামটো কইলে যেতিয়া লকডাউন হৈছিলে তেতিয়া তাৰে মাজতে আমি showroom এটা বনাইছিলো আৰু 2022 লৈকে মানে ধৰক আৰু এটা ডাঙৰ হেডকোৱাৰ্টাৰছ আমি খুলিলো তেতিয়া ইয়াতে ৰিসেন্টলি 14 আগষ্টত আমি এটো ওপেনিং কৰিছো আৰু জুবিন দাই এটো ইনগ্ৰেট কৰিছিলে তো এতিয়া আমি যেতিয়া ডিব্ৰুগড় ফ্ৰেঞ্চাইজি দিছো আমি তেতিয়া ভাবিছিলো যে জুবিন দাক আনিব লাগিব জুবিন দাই খুলিলে অৰাটোৱে বেলেগ হৈ যায় কাৰণ আমি সৰুৰ পৰাই দেখি আহিছো আজি তেওঁক মাতিব পাৰিছো এটো আমাৰ কাৰণে বহুত ডাঙৰ কথা for them actually. For inspiring us. এই গানটো শুনি আমি ইমান
আমি ৰাতি কৰাই মই ঘৰটো চব কৰি জুবিনদাৰ হাতখন বহুত লক্ষী হয় তো কাৰ স্কোৱাডত যাতে আৰু লক্ষ্মী আহে জুবিনদা আৰু মই ৰিকুৱেষ্ট কৰিম জুবিনদাক যাতে অকণমান কিবা এটা CSIৰ কাৰণে আশীৰ্বাদ দিয়ে আৰু কয় কিবা এটা দুআষাৰ আমাৰ কাৰণে CSI গুৱাহাটীটো কিমান ধুনীয়া আছে ধুনীয়া কৰিছে আৰু মই আহ্বান কৰি আছোঁ যে ডিব্ৰুগড় মই যেতিয়া প্ৰথম ওলাইছিলোঁ 1992 মোৰ গোটেই বেণ্ড মেম্বাৰবিলাক চব ডিব্ৰুগড় আছে আমাৰ প্ৰেক্টিচ ইয়াত কৰোঁ আৰু সেই এবাৰে প্ৰেক্টিচ কৰিলে আজিলৈকে প্ৰেক্টিচ কৰা নাই প্ৰথম ৰং ইয়াতে মোৰ বন্ধু লাভৰ প্ৰেক্টিচ কৰোঁ ওচৰতে চ' মানুহে ভাল পাব আৰু ধুনীয়া কনচেপ্ট চ' মোৰ বহুত শুভকামনা নতুন বছৰত এটা নতুন প্ৰজেক্ট ডিব্ৰুগড়খন বেলেগ ধৰণৰ চহৰ খুব সাংস্কৃতিক চহৰ চুইট কালচাৰ ডিব্ৰুগড় যোৰহাট কাৰ স্কোৱাড ইণ্ডিয়াৰ হেডকোৱাৰ্টাৰ হয় গুৱাহাটীত আমি কাৰ ডিটেইলিঙৰ কাম কৰোঁ ডিটেইলিং ইন দ্য চেন্স কোটিং আছে PPF আছে আজিকালি আপোনাৰ গাড়ীখনক কেনেকৈ ভালকৈ ৰাখিব লাগে তো সেইখিনি কাম আমি কৰোঁ আৰু ডিব্ৰুগড়ত আমি এটা এতিয়া ব্ৰাঞ্চ খুলিছোঁ আৰু আপোনাৰ যোৰহাটত আছে আমাৰ তেজপুৰ আহি আছে চিৰাং আহি আছে ডিমাপুৰ আহি আছে চ' নৰ্থ ইষ্ট আমি খুলি আছোঁ লাহে লাহেকৈ তো গাড়ীৰ কিবা কাম থাকিলে কাৰ স্কোৱাড ইণ্ডিয়াত আহে যাতে আপোনালোকে আৰু ডিব্ৰুগড় এইটো নতুনকৈ খুলিছোঁ আজি আৰু বহুত আশীৰ্বাদ যাতে দিয়ে আৰু ডিব্ৰুগড় যোন যোন আছে গাড়ী লৈ পেলাই আহিব পাৰে তো সেইটোৱে আশা কৰোঁ আমি আৰু থেংক ইউ ছ' মাছ আপোনালোকে দেখিছে প্ৰিয়ংকাই হোষ্ট কৰি আছে ভিডিঅ'টো মই মাজতে এবাৰ আহিলোঁ ইয়াৰ বাহিৰৰ পৰা চাব পাৰে বহুত ধুনীয়া ইভেণ্ট হৈছে আৰু তুমি বহুত ইফালে নাযাবা গাড়ী অহা যোৱা হৈ আছে মই কৈছোঁ যে কাৰ স্কোৱাড ইণ্ডিয়া ডিব্ৰুগড় ব্ৰাঞ্চলৈকে আপোনালোক আহিব বিভিন্ন ধৰণৰ চাৰ্ভিচেছ আপুনি পাব লাইক চেৰামিক কোটিং গ্ৰাফিন কোটিং PPF গোটেইখিনি আমি ইয়াতে দিছোঁ আৰু শ্বৰ্টলি বেণ্ডিঙো আমি ইণ্ট্ৰডিউচ কৰি আছোঁ চ' ডু কাম আৰু বাকীখিনি আমাৰ প্ৰিয়ংকাই সামৰণি কৰিব ঠিক আছে থেংক ইউ ছ' মাছ ইনগ্ৰেশ্যন চাই আছে আপোনালোকে জুবিন দা জাষ্ট গ'ল অলপমান ক্ৰাউডটো কমিছে অলপমান গৰম হৈ গৈছিলে এৰিয়া এতিয়া অলপ চলপ চলি আছে লাইভ চলি আছে প্ৰগ্ৰেম চলি আছে অলপ দেখাওঁ আহক এয়া গান চলি আছে ক্ৰাউড আছে বহুত ভিতৰত চবে এনজয় কৰি আছে তো চাই থাকক La
তো আজিৰ ভিডিঅ'টো এইখিনিতে খতম হোপ আপোনালোকে চাই ভাল পালে ডিব্ৰুগড় ইনগ্ৰেশ্যন আৰু যোন ডিব্ৰুগড়ত আছে এতিয়া নতুনকৈ গাড়ী লৈছে বা পুৰণা গাড়ীও আছে কাইণ্ডলি এবাৰ কাৰ্চপাত আহিব আৰু জানে আমি কি কৰোঁ কোটিংছ PPF ইণ্টেৰিয়ৰ এক্সটেৰিয়ৰ চব আছে তো এবাৰ আহিব চাউল খোৱা কাৰ্চপাত ইণ্ডিয়া আৰু চব ভালে থাকক হেপী থাকক থ্যাংক ইউ সো মাচ বাই বাই